মিৰে মোক এটা প্ৰপোজাল দিছিল। মই জানো। তুমি কি ভাবা? তুমি কি ভাবিছা? কবিৰ মানসিকভাৱে ভাগি পৰিছে পুবালি। এই সময়ত কবিৰ কাষত তুমি থকাটো খুবেই দৰকাৰ। মইটো সকলোকে কাষত ৰাখিব বিচাৰো, কিন্তু মোক কাষত নিবিচাৰে। পুবালিক আপুনি কিমান ভাল পাইছিল মই নাজানো, কিন্তু লাহে লাহে মই আপোনাক কিন্তু মইটো তোমাক কৈছোঁ যে মই পুবালিক কেতিয়াও পাহৰিব নোৱাৰো। নালাগে পাহৰিব। পুবালিৰ প্ৰতি আপোনাৰ ভালপোৱা সঁচা আছিল, আৰু সঁচা ভালপোৱা ইমান সহজে পাহৰিব নোৱাৰি। এইবোৰ জানি শুনিও তুমি মোৰ লগত বিয়া হ'বলৈ ওলাইছা? ওলাইছোঁ। পুবালিক হেৰুৱাই আপুনি যিখিনি অভাৱ অনুভৱ কৰিছে, সেইখিনি অভাৱ পূৰণ কৰিব খুজিছোঁ। সঁচা কথা ক'লে খং উঠিলে নহ'ব নহয়। কি সঁচা কথা কৈছ? কি সঁচা কথা কৈছ? কি সঁচা কথা কৈছ? চাল মতাহি, তই মোৰ কথাত দিছ, আজি ৰহটো। এটা ল'ৰা লগ পাইছিলো, হঠাৎ লগ পালো। ল'ৰাটোৰ মুখখন দেখি এনেকুৱা লাগিল তেওঁ যেন বহুত দিনৰ চিনাকি। এই বিয়াখনে মোৰ কাৰণে এটা সুযোগ আনি দিছে যিটো মই হেৰুৱাব বিচৰা নাই। কি সুযোগ? মাৰ মৰম মই নাপালো, মাক শুশ্ৰূষা কৰাৰ সুযোগকণো মই নাপালো। এতিয়া অন্ততঃ সেই সুযোগখিনি মই পাইছো, আৰু সেইকাৰণে একমাত্ৰ সেইকাৰণে তুমি মোৰ লগত বিয়া হ'ম বুলি কৈছা? নহয়, মোৰ মনেৰে কল্পনা কৰা মানুহজন মই আপোনাৰ মাজতেই বিচাৰি পাইছো। কিন্তু মই এতিয়াও সিদ্ধান্ত ল'ব পৰা নাই এই বিয়াখন পাতিম নে নাপাতিম। কিন্তু ইমানখিনি আগবঢ়াৰ পাছতো এনেকৈ লোকৰ কাম সবকে কৰি থাকিবিনে? লোকৰ কাম মানে? এয়াতো মোৰ অফিচৰ কাম। অফিচটো কবিৰৰ নহয় জানো? কবিৰৰ অফিচ মানেতো পুবালিৰ অফিচ নহয় জানো? তই এইটো কাম বাদ দিওঁ ধন। কিয়? চা ধন, আজি বা কাইলৈ তই বিয়া পাতিম। এইখন ঘৰলৈ নতুনকৈ এজনী বোৱাৰী আহিব। তাই এইখন ঘৰলৈ আহে যদি তোৰ লগত পুবালিৰ কথাবোৰ গম পাই, তাই জানো মনত আঘাত নাপাব। কবিৰক কি বুলি ক'ম? ৰেজিগনেশ্যন লেটাৰখনতে মই সকলোবোৰ কথা লিখি দিছো। সেইখন ফৰ্মেলিটিজ মেইনটেইন কৰি লিখা এখন অফিচিয়েল লেটাৰ, আসল কাৰণটো কি? মই মোৰ ব্যক্তিগত জীৱনত কিছুমান নতুন দায়িত্ব ল'বলৈ আগবাঢ়িছো। তুমি তোমাৰ বিয়াৰ কথা কৈছা? অঁ, আৰু মই নিবিচাৰো যে মোৰ নতুন সংসাৰখনত কিছুমান পুৰণি কথাই আউল লগাওক। তাৰ মানে তুমি মল্লিকাৰ কথা মতে ৰিজাইন দিছা? মল্লিকা এই বিষয়ে একো নাজানে, মিছাতে তাক এইবোৰৰ মাজলৈ নাটানিবা। বাহ, তুমি দেখিছো মল্লিকাক খুবেই বেছি ভাল পোৱা। কিমান ভাল পোৱা মল্লিকাক? মই জানো তুমি মল্লিকাৰ কথা মতে এইবোৰ কৰি আছা, মোতকৈ তুমি বেছি ভাল পোৱা মল্লিকাক। নাই নাই, সেয়া হ'ব নোৱাৰে, কেতিয়াও হ'ব নোৱাৰে। তুমি মোৰ একমাত্ৰ মোৰ, তুমি যদি মোৰ কাষত থাকিব নোৱাৰা তেনেহ'লে মই তোমাক কাৰো কাষতে থাকিব নিদিওঁ, আহিবলৈ নিদিওঁ। মল্লিকাক মই তোমাৰ ওচৰত, মল্লিকাক মই লগ ধৰিম, লগ ধৰিম মল্লিকাক। মল্লিকাক মই কৈ দিম তপন মোৰ, তপনৰ ওপৰত অধিকাৰ কেৱল মোৰে আছে। নাহিবা, নাহিবা তুমি তপনৰ কাষত, নাহিবা। আঁতৰি যোৱা, আঁতৰি যোৱা, আঁতৰি যোৱা, আঁতৰি যোৱা। তুমি নিশ্চয় মোক ভালকৈ চিনি পোৱা নাই। পাইছোঁ, আপুনি ইণ্ডাষ্ট্ৰিয়েলিষ্ট নিবাৰণ চৌধুৰীৰ একমাত্ৰ ছোৱালী আৰু কবিৰ দত্তৰ ৱাইফ। কিছুদিন আগতে আপোনাৰ হাজবেণ্ডৰ এটা মেজৰ এক্সিডেণ্ট হৈছিল। তুমি দেখিছোঁ মোৰ কথা বহুতখিনিয়ে জানা। কোনে ক'লে তোমাক ইমানখিনি কথা? কোনেও নক'লে ইমানখিনি জনাটো সম্ভৱ নহয়। এইখিনি কথা মই তপনৰ মুখৰ পৰাই শুনিছোঁ। তপনে আৰু তোমাক একো কোৱা নাই?
যদি তপনে তোমাক একো কোৱাই নাই, মই কৈছো শুনা। তপন আৰু আপোনাৰ বিষয়ে মই সকলো কথাই জানো। তেনেহলে তপনৰ লগত বিয়া হ'ম বুলি সন্মত দিছা কিয়? আপুনি তপনৰ লগত বিয়া হ'ব নোৱাৰিলে কিয়? বিয়াৰ পিছত তুমি বিজনেছত কনচেনট্ৰেট কৰিব পাৰিবা নে তাক লৈ মই চিন্তিত হৈ আছিলোঁ। ফাইনেলি তুমি ৰিজাইন দিলা, মই ভবা নাছিলোঁ। তুমি মোক একদম বেয়া নাপাবা। নাই নাই নাই, বেয়া কিয় পাম? তুমি ক'ত কাম কৰা নকৰা সেইটো সম্পূৰ্ণ তোমাৰ ওপৰত কথা। অৱশ্যে বিজনেছৰ ক্ষেত্ৰত মই তোমাৰ ওপৰত বহুত বেছি ডিপেণ্ডেবল হৈ গৈছিলোঁ। এতিয়া অৱশ্যে কিছু প্ৰব্লেম হ'ব। তোমাৰ অসুবিধাখিনি মই বুজি পাইছোঁ, কিন্তু তোমাক এক প্ৰকাৰে মই জোৰ কৰি বিজনেছত ইনভল্ভ কৰাইছিলোঁ। আকৌ এবাৰ জোৰ কৰিবলৈ ইচ্ছা যোৱা নাই। তুমি জোৰ কৰিলেও আকৌ এবাৰ তোমাৰ বিজনেছত ইনভল্ভ হ'বলৈ মই নোৱাৰিম। তোমাৰ এই ৰেজিগনেশ্যন লেটাৰ এখন একচেপ্ট কৰিবলৈ মনটো কোৱা নাই। তথাপি মোৰ কোনো উপায় নাই কবি। ওকে, এনি প্ৰব্লেম? বাইকখন ষ্টাৰ্ট নোহোৱা হ'ল, কিবা হ'ল? মই চাব পাৰোঁ? চিয়'ৰ। গাড়ী মটৰবোৰ মাজে মাজে চাৰ্ভিচিং কৰি থাকিব লাগে, নহ'লে মাজে মাজে প্ৰব্লেম দিয়ে। চে এইখন লওক, হাতখন মুচি লওক। থেংক ইউ। এইখন লেতেৰা হৈ গ'ল, বেয়া নাপায় যদি মই এইখন লৈ যাব পাৰোঁ নেকি? চিয়'ৰ। থেংক ইউ। আপোনাকতো ইয়াত আগতে দেখা মনত নপৰে। মই ইয়ালৈ অহা বেছিদিন হোৱা নাই। আপোনাৰ ঘৰ? গৈ থাকো। দাদা!